Hello everyone. আজিৰ মিনি ব্লগটোত কি বনালোঁ চাওঁ আহকচোন। এয়া আজিৰ থালিখন চিকেন বনালোঁ, জুইত বনাইছোঁ চৌকাত খৰিৰে। এয়া চিকেন, এয়া চিকেন গ্ৰেভি আৰু বনালোঁ ঔটেঙাৰে ৰৌ মাছ। চাওক, খাবলৈ বৰ সোৱাদ হৈছিলে চব্জিখন। এয়া ঔটেঙা জোল মাছেৰে। এয়া চাওক, আৰু বনালোঁ দাইল, মচুৰ দাইল, তাৰপিছত কাচকল ভাজি, পাছতে দি থালখন। এতিয়া চাওঁ আহকচোন চিকেন ৰেচিপিটো কেনেকৈ বনালোঁ। ইয়াক খৰি জুইত বনাইছোঁ চাওক। এইটো চৌকা বনাইছিলোঁ ঘৰতে, তো ভাবিলোঁ মাংস বনাই খাওঁ আজি বাহিৰত। লোহাৰ কেৰাহীটোত এয়া তেজপাত আৰু পিঁয়াজ দিছোঁ, দি লৰাই আছোঁ। এয়া আদা নহৰুৰ পেষ্ট দিছোঁ। এয়া ডাঙৰ চামুচেদি 1 চামুচ লৰাই দি পেলাই এয়া চিকেনখিনি দি দিছোঁ। এয়া চিম্পল চিকেন, ভালকৈ ধুই থৈছোঁ চিকেনখিনি। এয়া চাওক, চিকেনখিনিত মই 2 চামুচ দৈ সানি থৈ দিছিলোঁ 10 মিনিটমান। এয়া চাওক, লোহাৰ কেৰাহীত বনালে চব্জিখন খাবলৈ বৰ সোৱাদ হয় জুইত। এয়া চাওক মছলা, এয়া মছলাত আছে জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি, নিমখ, হালধি আৰু কাশ্মীৰী লাল মিৰ্চ গুড়ি, চব 1 চামুচকৈ দি দিছোঁ। জালুকৰ গুড়া কমকৈ দিছোঁ, অলপমান আধা চামুচমান দিছোঁ। জ্বলা হ'লে লৰাই নাখায়, সেইকাৰণে এয়া ভালকৈ লৰাই চৰাই দিছোঁ। এয়া ধুনীয়াকৈ এতিয়া অকণমান সিজা যেন হৈছে। তাৰপিছত আলু দিছোঁ, এয়া আলু দুটা মই আগতেই ভাজি থৈ দিছিলোঁ, সৰু চাইজৰ আলু দুটা। সেইখিনি মিক্স কৰি দিলোঁ, দি ধুনীয়াকৈ লাৰি আছোঁ। এয়া লোহাৰ কেৰাহীত, এয়া খৰি জুই। এইটো চৌকা ঘৰতে বনোৱা হয়, চিমেণ্টেৰে বনাইছে চৌকাটো। এয়া চাওক, এয়া এতিয়া বিলাহী দি দিছোঁ। ডাঙৰ বিলাহী এটা কাটি দিছোঁ। এয়া দি পেলাই লৰাই চৰাই দিছোঁ ধুনীয়াকৈ। এয়া ইয়াতে ঢাকনি এখন মাৰি থৈ দিছিলোঁ মই অকণমান সময়। এয়া চাওক, এয়া অকণমান এতিয়া ইয়াতে দিম মই। এয়া প্ৰায় হৈ গ'ল, চিকেনখিনি ভাজি সিজি গ'ল ধুনীয়াকৈ। ইয়াত অকণমান পানী দিম এতিয়া। এয়া চাওক, ইমান ধুনীয়া হৈছে দেখিবলৈ। কেতিয়াবা জুইত বনাই খাবলৈ মন যায় ন, তো সেইকাৰণে ভাবিলোঁ ঘৰতে চৌকা এটা বনাই লওঁ। আৰু এয়া খৰিত জুইত বনোৱা মাংসখন খাই বহুত টেষ্টি লাগে। এয়া চাওক, এতিয়া এয়া পানী ঢালি দিছোঁ। এয়া চাওক, য'ত চিকেন মেৰিনেট কৰিছিলোঁ সেই বাচনটোতে পানীখিনি গৰম কৰি লৈছোঁ। অকণ গৰম পানী দি দিছোঁ। এয়া চাওক, ধুনীয়াকৈ লৰাই চৰাই ঢাকনি এখন মাৰি থৈ দিম। প্ৰায় 15 মিনিটমানৰ পিছত হৈয়ে যাব ৰেডি। একদম ইমান ধুনীয়া উতল হৈছে। এতিয়া লাষ্টত মই দিছোঁ গৰম মছলা। গৰম মছলাখিনি মই ঘৰতে বনাইছোঁ। এয়া চাওক, ইমান ধুনীয়া হৈছে ন দেখিবলৈ। জুইখিনিও ইমান ধুনীয়াকৈ উঠিছে। এয়া চাওক, এয়া চিকেন ৰেডি হৈ গ'ল।